ওদালগুৰি জিলাৰ ৰঙালাওৱে বিশেষ সমাধান লাভ কৰিছে বহিঃৰাজ্যত আৰু এই ৰঙালাওসমূহ উৰিষ্যালৈ যাব মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইদৰেই ওদালগুৰি জিলাৰ এই ৰঙালাওসমূহ ইতিমধ্যে বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে অকল উৰিষ্যাই নহয় উৰিষ্যাৰ পৰা আৰম্ভ কৰি কলিকতাৰ পৰা অন্ধ্ৰপ্ৰদেশৰ পৰা আৰম্ভ কৰি সকলো ঠাইলৈ এই ৰঙালাওসমূহ ৰপ্তানি কৰিছে এটা কথা ক'ব লাগে যে ওদালগুৰি জিলাৰ বিভিন্ন প্ৰান্তত শ শ বিঘা মাটি ইতিমধ্যে কৃষকসকলে ৰঙালাও খেতি কৰিছে আৰু এই ৰঙালাওসমূহ ইতিমধ্যে বাহিৰলৈ যোৱা আৰম্ভ হৈছে মোৰ লগত ইয়াৰে কিছু বিক্ৰেতা আৰু ক্ৰেতা আছে মই তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম আপুনি ৰঙালাওসমূহ এই থলুৱা কৃষকৰ পৰা কিমান দামত কিনিছে আৰু কিমান কিমান বিঘা মাটি ইয়াতে খেতি কৰিছে হয় নমস্কার মো নাম শ্রী বারুণা বড়ো গাঁ রতনপুর উলবাড়ি আমার ইয়াতে মোটামুটি দেড়শো দুইশো বিঘামান এনেকে খেতি করেছে আমি এই পরা আমার যে ফসল এইবাক আমি মোটামুটি ছয় টাকা মানকে পার কেজি উঠাওয়া হয়েছে আমি সেবিল মানে ধৰি সাত টাকা চার ছয় টাকা এনেকে আমি মানে পঠাই দিওঁ এইটো আপোনাৰ উৰিষ্যা উৰিষ্যা কিছুমান কলকাতা এনেকুৱা পঠাই দিয়া হয় এক বিঘা মাটিত কিমান কুইণ্টেল ৰঙালাও হয় এক কুইণ্ট এক বিঘাত মেক্সিমাম চাৰি টন চল্লিছ কুইণ্টেল হয় চল্লিছ কুইণ্টেল সেনেকৈ হয় আপুনি যিহেতু ইয়াৰে লোকেল মানুহ ইয়াৰে ৰঙালাও বাহিৰলৈ গৈছে কেনেকুৱা লাগিছে আপোনাক ভাল বুলি ক'ব লাগিব আমাৰ কাৰণে এটা আমাৰ অসমবাসীৰ বাছীলৈ গৌৰৱ এটা হয় অনুভৱ হয় ওদালগুৰি ৰঙালাও কথাই হয় সেইটো কাৰণে আমাৰ গৌৰৱ অনুভৱ হয় আৰু অঁ হয় সেইটো ৰঙালাও আপুনি নিজাকে খেতি কৰিছে হয় ময়ো কৰিছোঁ কিন্তু মই মানে মানে কিবা কৰিব পৰা নাই ইমান মানে ছাকচেছ কৰিব পৰা নাই কিমান কৰিছিলে আপুনি মই প্ৰায় চলি বিঘা কৰিছো চল্লিছ বিঘা হয় কল কৰা হৈছে জি নাইন বিঘা কৰা হৈছে সেইটো বাহিৰৰ কৰ্ণাটক চাইডৰ এইটো মোটামুটি চৌব্বিশ টন পঁচিশ টন এনেকে যায় এতিয়া আমি চৌব্বিছ টন পঠাব যাওঁ এক গাড়ী ৰঙালাও বিক্ৰী কৰিলে আপোনাৰ কিমান মান টকা লাগে আমাৰ মিনিমাম খৰচ হয় মানে দহ পোন্ধৰ হাজাৰ এনেকৈ থাকে আৰু হয় আপুনি ৰঙালাও কিনিছে এইটো খাবৰ কাৰণে লয় আৰু কোনোবা আৰু বিক্ৰী কৰা আৰু আমাৰ আমি বেলেগ পাৰ্টিৰ পৰা হা সি দিয়াৰ পিছত সি আৰু বিক্ৰী কৰি দিয়ে আৰু সাত টকাত কিনি আছো আৰু তাতে আৰু খৰচা লৈ পেলাই এতিয়া বিশ টকাৰ ওপৰত বিক্ৰী কৰিব লাগিব আৰু অ এতিয়া দুই লাখ টকাৰ ওপৰত গাড়ী ভাড়াটো আছে আৰু এতিয়া গাড়ী ভাড়া অ দুই লাখ টকা গাড়ী ভাড়া দিব লাগিব আৰু আপোনাৰ এতিয়া কেইখন গাড়ী লাগি আছে আমাৰ ইয়াতে গাড়ী লাগি আছে তাতে এটা ইয়াতে এটা এইটো এনেকৈ বেপাৰীহে জানিব আমিতো ক'ব নোৱাৰোঁ তাতে আহে আমি উৰিষ্যাৰ বেপাৰীক চিনো উৰিষ্যাৰ বেপাৰী এটাকে দিছোঁ মাল বাদ বাকী সি পাৰ্চেল কৰিব কেনেকৈ দিব কাক এনেকৈ কিমান ৰঙালাও ওলাব এই আৰু তিনি চাৰি গাড়ী হ'ব অঁ এক গাড়ীত কিমান হয় এইটো বস্তিত তিনি চাৰি গাড়ী এইফালে পিছ বস্তিত আছে এইটোত হ'ব আৰু পাঁচ ছয় গাড়ীমান এক গাড়ীত পঁচিছ টন ছাব্বিছ টন এনেকৈ যায় হয় এটা কথা ক'ব লাগে এইদৰে আচলতে গাড়ীয়ে গাড়ীয়ে ইয়াতে ৰঙালাও লোড হৈ আছে এটা এই গাড়ী এই কলিকতাৰ পৰা আৰম্ভ কৰি উৰিষ্যালৈ বিভিন্ন জেগাত এই ৰঙালাওসমূহ ৰপ্তানি হয় এটা কথা ক'ব লাগে যে ওদালগুৰি জিলাৰ বিভিন্ন প্ৰান্তত এইসকল কৃষকে আচলতে বিভিন্ন ভেৰাইটিৰ ৰঙালাও খেতি কৰে আৰু ৰঙালাও খেতি কৰি এইদৰে উন্নত প্ৰজাতিৰ ৰঙালাও খেতি কৰি এইদৰে আচলতে অসমৰ লগতে বিভিন্ন ঠাইলৈ এই ৰঙালাওসমূহ ৰপ্তানি কৰে আৰু এটা কথা ক'ব লাগিব যে ইফালে ত্ৰিপুৰাৰ পৰা আৰম্ভ কৰি নাগালেণ্ডলৈকে বিভিন্ন জেগালৈ এই ৰঙালাওসমূহ যায় আৰু এইদৰেই বছৰে বছৰে প্ৰতি বছৰে এইদৰে আচলতে এই এই কৃষকসমূহে ৰঙালাও খেতি কৰি এক স্বাৱলম্বিতাৰ প্ৰশস্ত কৰিছে আৰু প্ৰতি কেজি ৰঙালাওত ইয়াৰ পৰা ছটকাৰ পৰা চাৰে ছটকা পৰ্যায় কেজি বিক্ৰী কৰে আৰু এটা ৰঙালাওত সেই হিচাপত চাব গ'লে এটা ৰঙালাওত চল্লিছৰ পৰা পঞ্চাছ টকা তেওঁলোকে লাভ কৰে আৰু লাভ কৰি এইদৰে আচলতে বছৰ বছৰ ধৰি ৰঙালাও বিক্ৰী কৰি এইসকল লোকে এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে